অ' বোৱাৰী, তুমিনো অথনিৰে পৰা কি কৰি আছা আমাৰ ঘৰটোতে সোমাই? আজি বাৰু ৰাতি আমি ভাত খাবলৈ পামনে? অ' মা, মই নহয় আজি ৰাতি খাবৰ বাবে মমো বনাইছোঁ জানা। অ' খালে খালে খালে, এজনীয়ে খালে। হেৰৌ, মই সেই শইকীয়ানী ঘৰত দেখি আহি আমাৰ ঘৰত ইনভাৰ্টাৰটো ল'লোঁ নহয়, তইনো আকৌ সেই মমোখন কেলৈ বনাব লাগে? আমাৰ ঘৰত লাইট গ'লে নাযায় দে, ইনভাৰ্টাৰটো আছে নহয়। তই খোৱা বস্তু বনাও আই। মা কি কৈছে অ' আপুনি এইবোৰ? মই কিবা সেই লাইট গ'লে জ্বলোৱা মমডাল জ্বলোৱা নাই নহয়, মই মমো বনাইছোঁ, মমো তাকো খাবলৈ বনাইছোঁ। আহকচোন আহক আহক, চাওকহি কি বনাইছোঁ মই। অ' তইহে জানো আৰু কি সেইখন মই বনাইছোঁ। মই হ'লে সেইবোৰ মমো ফমো নাখাওঁ দেই, মই কিন্তু ভাত কেইটামানহে খাম। তই কিন্তু মোলৈ সেইবোৰ মমো ফমো নবনাবি। আৰু কিহেনো বনাইছ চাওঁ আই, তই কিনো বনাইছ সেইখন? মায়ে যে কিনো কথাবোৰ কৈ থাকে নহয়, মই ময়দা দি বনাইছোঁ চিকেন মমো বনাইছোঁ জানা আজি, আৰু তুমি খাই বহুত ভাল পাবা। আৰু ইয়াত চাওকচোন ময়দা দি বনাইছোঁ, আকৌ মমো কেনেকৈ বনায় আপুনি নেজানে নেকি? বৰ অল্ড মডেল হৈ আছে দেই আপুনি একেবাৰে। আইঅ, মোক অল্ড মডেল বুলি কৈছে এজনীয়ে, চাওচোন কি কৰিলে। হেৰৌ পুতুকন ঐ, আচোন আহ তোৰ ঘৈণীয়েৰে হেৰৌ সেই আটাগুৰিসোপা মাৰি পেলাই পানীত সিজাই দিছে। হে প্ৰভু, খালে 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 এইজনীয়ে মোৰ ল'ৰা ছোৱালী দুটাৰ পৰা আকৌ পেট বেমাৰ কৰিব। হেৰৌ আই, এইসোপা নেখাবি, ৰাতিপুৱা কাইলৈ বাথৰুমৰ পৰা উঠিব নোৱাৰিবি, পেট বেমাৰ হ'ব আই তোৰ ভাগৰ, তইনো কিয় বুজি নাপাৱ? মই হ'লে আহিলোঁ পিছে দেই, মই কিন্তু সেইবোৰ মমো চমো নাখাওঁ, মই কিন্তু সেই ভাতকেইটাহে খাম, তই মোলৈ ভাতকেইটামান বনাই দে সোনকালে। মোৰ মান নাম মানে লিলি, কিন্তু মোক সেই লগৰবোৰে মৰমতে লি বুলি মাতে, আৰু আপোনালোকেও সেই লি বুলি মাতিলেই হ'ব। আৰু এয়াই মোৰ পৰিচয়, আগলৈ আপোনাক আকৌ লগ পাই থাকিম, বাই বাই।